ৰাজ্যৰ ভিন্ন প্ৰান্তত পালন কৰা হ'ল জন্মাষ্টমী। হৰি নামেৰে মুখৰিত হ'ল ৰাজ্যৰ ভিন্ন প্ৰান্তৰ নামঘৰ। টিংখাং সমষ্টিৰ গেলাদিচাং গাঁৱৰ ডি কে চি নামঘৰতো উলহ মালহেৰে পালন কৰা হ'ল জন্মাষ্টমী। হৰি নামৰ ধ্বনিৰে মুখৰিত হ'ল চৌপাশ। প্ৰতি বছৰৰ দৰে এইবাৰো গাঁৱৰ সকলো ৰাইজে পালন কৰিলে শ্ৰীকৃষ্ণৰ জন্মাষ্টমী। বিগত দুটা বছৰে কোভিড পৰিস্থিতিৰ বাবে অনুষ্ঠিতীয়াকৈ শ্ৰীকৃষ্ণৰ জন্মাষ্টমী উদযাপিত কৰিছিল যদিও এইবাৰ গাঁৱৰ শিশু, ডেকা, জীয়ৰী সকলোৱে লগ হৈ উলহ মালহেৰে উদযাপন কৰিলে জন্মাষ্টমী। জানেই আপোনালোকে জন্মাষ্টমী এইটো কিয় উদযাপন কৰা হয়, এই বিষয়ে আপোনালোকে সকলোৱে অৱগত। এইটো পৰম্পৰা, ভগৱন্ত শ্ৰীকৃষ্ণৰ জন্মাষ্টমী। আমি এইখন আমাৰ গেলাদিচাং গাঁও বুৰঞ্জীয়ে গৰকা ঐতিহ্যমণ্ডিত। গতিকে আমি গেলাদিচাং গাঁৱত আমাৰ উপৰিপুৰুষসকলৰ নিয়ম অনুসাৰে আজি তাৰিখলৈকে আমি এই ডি কে চি নামঘৰ ভাগি উপস্থাপন কৰি আহিছোঁ। আজিও আমাৰ গঞাবাসীসমূহ ৰাইজৰ সহযোগত আৰু তেওঁলোকৰ অপ্ৰাণ চেষ্টাত আমি আজি গুৰু ভগৱন্তৰ শ্ৰীকৃষ্ণৰ জন্মাষ্টমী পাতিবলৈ সফল হৈছোঁ। এই শৰাই সঁফুৰা সজোৱাৰ পাছত আমি কীৰ্তন পুথি আৰম্ভ কৰিম আৰু নাম হ'ব, তাৰপিছত গোসাঁই উপজাৰ নাম হ'ব, মাহ প্ৰসাদ বিতৰণ কৰি অনুষ্ঠান হ'ব। আজি আমি আমাৰ গাঁৱত গেলাদিচাং গাঁৱৰ ডি কে চি নামঘৰত হেৰি জন্মাষ্টমী পাতিবৰ কাৰণে আমি যোৱা হৈছে। আমাৰ সকলো ৰাইজে মিলিজুলি গাঁৱৰ মানে জ্ঞাতি মানুহ আছে মিলি জন্মাষ্টমীটো পাতিবলৈ মানে যোৱা হৈছে। আৰু আজি ইয়াত আমাৰ মানে মাহ প্ৰসাদ দিয়া হ'ব, তাৰপিছত আকৌ পকা মিঠৈ বনাই মেলি ৰাইজে লগত আৰু গোটেই নামে সৈতে হেৰি নাম প্ৰসংগ লৈ যাব। ব্যুৰো ৰিপৰ্ট, অসম টুডে'।